পাহনী পানীয়ে তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে দুই নং সলগৰি আৰু নতুন সলগৰি মথাউৰিলৈ যাৰ বাবে এতিয়া আকাংক্ষাত কটাবলগীয়া হৈছে কেইবাখনো গাঁৱৰ ৰাইজে আৰু নিশ্চয়কৈ এই ম মথাউৰিটো যদি কেনেবাকৈ অঘটন ঘটে অথবা ভাঙি যায় তেনেহ'লে টিংখাং সমষ্টি আৰু খোৱাং সমষ্টি কেইবাখনো গাঁও বানত বুৰ যাব অৰ্থাৎ প্লাৱিত হ'ব আৰু কোৱাৰ প্ৰয়োজন যে মথাউৰিৰ পৰা মাত্ৰ কেই ইঞ্চিমান ওপৰ পাৰ হ'লেই পানী বাগৰি পৰিব আৰু এনেধৰণৰ এক আকাংক্ষাত যোৱা নিশাৰে পৰা এনেধৰণে জিঅ' বেগ দিয়া পৰিলক্ষিত হৈছিল আৰু আৰু জীয়েবৰ্গৰ তলেৰো বৰ্তমান পানী অহা পৰিলক্ষিত হৈছে কিছু সময়ৰ পৰা এনেধৰণে পানী ওলাই অহা পৰিলক্ষিত হৈছে আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে আহ এক তীব্ৰ আকাংক্ষাত কটাবলগীয়া হৈছে স্থানীয় ৰাইজ আৰু কোৱাৰ প্ৰয়োজন যে মথাউৰিৰ বাহিৰত মথাউৰি বাহিৰৰ কেইবাখনো গাঁও ইতিমধ্যে প্লাৱিত হৈছে আৰু এই গাঁৱৰ ৰাইজ অৰ্থাৎ সেই গাঁওসমূহৰ ৰাইজ বৰ্তমান মথাউৰিতে আশ্ৰয় ল'বলগীয়া হৈছে পশুধনসমূহতো মথািৰ ওপৰতে আশ্ৰয় ল'বলগীয়া হৈছে এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু কেনেধৰণে এতিয়া থাকিবলগীয়া হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম কেনেধৰণৰ অৱস্থা বৰ্তমান হয় আমাৰ আপোনালোকে দেখিছেই আমাৰ মানুহ সকলো মানুহ আমাৰ কেৱল এই মথাউৰিটোৰ ওপৰতে নিৰ্ভৰ গৰু ছাগলীটো ক'ত গৈছে তাৰ কোনো ঠিকনা নাই কিন্তু মানুহ যেন তেন আৰু বৰ্তমান আমাৰ এইটো অঞ্চলত বহুত গাঁও আছে কিন্তু তিনিখন গাঁও এইটো আপোনাৰ চাওক আমাৰ দুই নং খলগুৰি যিটো আমাৰ টিংখাং সমষ্টি টিংখাং সমষ্টিৰ অন্তৰ্গত আমাৰ প্ৰায় ইয়াত এখন গাঁওহে আমাৰ মানে প্লাৱিত হৈ আছে কিন্তু আমাৰ একেটা লগতে থকা মানে দুলিয়াজান সমষ্টিৰো মানে একে একেলগতে আছো আমি তেওঁলোক মুঠতে তিনিখন গাঁও বানাক্ৰান্ত হৈ আছে এনেধৰণৰ বান্ধ পূৰ্বতে আহিছে নাই ইয়াত পূৰ্বতে বহুতবাৰ আহিছে প্ৰত্যেক বছৰে আহি থাকে বুলি ক'লেও বেয়া নহয় কিন্তু আটাইতকৈ এতিয়া এইটোৱেই পৰিতাপৰ কথা হৈছে যে কি আমাক যে তো চৰকাৰখনে আশ্বাস দিছিলে যে কি তোমালোকৰ ৰাস্তাটো আমি বনাই দিলোঁ এইবাৰৰ পৰা কোনো বিপদ নহয় কিন্তু আমি এটা কথা আমাৰ মানে আমি গম পালোঁ যে কি আমাৰ আগতো বহুতবাৰ বানপানী হৈছে এইবাৰ যেনেকৈ হৈছে আগতো হৈছে কিন্তু এইবাৰ যে বনোৱাৰ পিছতো ওখ কৰাৰ পিছতো বহল কৰাৰ পিছতো কিয় পানী বাগৰি যাবলৈ ধৰিছে আগত যে মানে চাপৰ হৈ থাকোঁতেই ঠেক হৈ থাকোঁতেই যে পানী এনেকুৱা দুৰ্ঘটনা আমাৰ কেতিয়াও হোৱা নাছিলে কিন্তু এতিয়া বাসত্তৰ কোটি টকা কাম হোৱাৰ পিছতো আলিটো মানে বহল হোৱা আৰু ওখ হোৱাৰ পিছতো কিয় পানী বাগৰিছে এই কথাটোতে আমি তাৰমানে গম পাইছোঁ যে কি নিশ্চয় ইয়াত এটা ডাঙৰ দুৰ্নীতি হৈছে আলিটোৰ ক্ষেত্ৰত হয় নিশ্চয় কোৱাৰ প্ৰয়োজন যে মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰতো এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে যাৰ বাবে এতিয়া মথাউৰি ওপৰে পানী বৰাৰ সম্ভাৱনা পানী বাগৰি যোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু অভিযোগ অনুসৰি যিহেতু মথাটো নিৰ্মাণ কৰা হৈছিল কিন্তু মথাটো চাপৰ কৰিহে বহল কৰি দিয়া হৈছিল বুলি ইতিমধ্যে একাংশই অভিযোগ উত্থাপন কৰিছে আৰু বহু লোক আছে আপোনাৰ ওচৰলৈ আহিছো কি ক'ব বিচাৰিব কেনে অৱস্থা বৰ্তমান হয় এই মঠাইটো আগত যিমানখিনি ওখ আছিলে সেই মঠাইটো এতিয়া নতুন কৰোতে তিনি ফুটমান তেওঁলোকে কাটি বহল কৰি দিলে বহল কৰি বহলাই দিয়াৰ কাৰণে আজি চাপৰ হোৱাৰ কাৰণেই নদী পানী সোমাবলৈ ধৰিছে পূৰ্বতো এনেধৰণৰ পানী পানী আগতেও হৈছিলে কিন্তু আগত মঠাইটো ওখ আছিলে আৰু তাৰ মোৰ ওচৰত প্ৰমাণ আছে তেওঁলোকে কটাৰ এইটো এটা ফটো মই ৰাখিছিলোঁ আপোনালোকে দেখাব চাব পাৰে ফটো মই তেতিয়া যেতিয়া মঠাইটো কাটিছিলে তেওঁলোকে মই কৈছিলোঁ যে তেওঁলোকে কিয় কাটি দিছে কাটি দিছে তেওঁলোকে বোলে আমাৰ মাটিবিলাক হেৰি হ'বৰ কাৰণে চেটিং হ'বৰ কাৰণে বোলে এইটো কাটি আমি মিলাবলগীয়া হয় কাম কৰিবৰ কাৰণে সুবিধাৰ কাৰণে ঠিক আছে কাটিছা যদি তোমালোকে দুফুট কাটিছা কিন্তু ওখ কিমান হ'ব প্ৰায় চাৰি ফুটমান ওখ হব বুলি কৈছিলে কিন্তু তেওঁলোকে চাৰি ফুট মাটি নেপেলালে নেপেলোৱাৰ কাৰণেই আজি পানী ডুবিবলৈ মথাউৰি পানী বাগৰিবলৈ লৈছে এনেধৰণে এতিয়া হলগুৰিবাসী ৰাইজ এতিয়া আতংকত কটাবলগীয়া হৈছে যিহেতু কাষতে মথাউৰি কাষতেই আছে হলগুৰি গাঁওকেইখন আৰু এই মথাউৰি যদি তেনেবাকৈ ভাঙি যায় বা অঘটন ঘটে নিশ্চয়কৈ টিংখাং সমষ্টি বহু গাঁও প্লাৱিত হৈ পৰিব আৰু কোৱাৰ প্ৰয়োজন যে মথাউৰিৰ লগতে যি স্কুল আছে স্কুলতো আশ্ৰয় ল'বলগীয়া হৈছে বানাক্ৰান্তসকলে এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু সকলোৱে আতংকত কটাবলগীয়া হৈছে এই মুহূৰ্তত